গহপুৰত বিহু গায় মতলিয়া সমৰ্থক। প্ৰচাৰ অভিযানত হিমন্ত বিশ্ব শৰ্মাক লৈ ন ন গীত। এই হিমন্ত নামেৰে এটি নীতি আখৰে ঐ হৈ কোনে কাটি গলে শিলত। হাইলাকান্দিত টোকানে টোকানে প্ৰচাৰ। কমলপুৰত পত্নীসহ দিগন্ত কলিতাৰ প্ৰচাৰ। টিকট পালে এতিয়া সমষ্টিয়ে সমষ্টিয়ে ব্যস্ত প্ৰাৰ্থী। ক'ৰবাত যদি মনোনয়ন পত্ৰ দাখিলৰ চমক, আন ক'ৰবাত আকৌ প্ৰচাৰ অভিযানেৰে চমক দিয়া আৰম্ভ কৰিছে শাসক বিৰোধী দলৰ প্ৰাৰ্থীয়ে। কিন্তু তাৰ মাজতে যলৈকে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা প্ৰচাৰৰ বাবে গৈছে তাতেই যেন সৃষ্টি হৈছে ন ন গীত। এয়া গহপুৰৰ দৃশ্য। বিজেপি প্ৰাৰ্থী উৎপল বৰাৰ সমৰ্থকে এইদৰে বিহু গাই মতলীয়া হৈছে। বহাগৰ পূৰ্বেই সকলোৱে এপাক নিৰ্বাচনী বিহুৰে কঁকালো ভাঙিছে। এওঁ হাইলাকান্দিৰ কাটনিচাৰা বিধানসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী সুব্ৰত নাথ। পাণ দোকান, ষ্টেচনাৰী দোকানত এখেতে আৰম্ভ কৰিছে প্ৰচাৰ অভিযান। আমাৰ মাননীয় প্ৰধানমন্ত্ৰী আৰু আমাৰ মাননীয় মুখ্যমন্ত্ৰী যেনেকুৱা ডেভেলপমেণ্টৰ নাম লৈ ৰাইজৰ কাষত পচিছে, মোৰ এইটোৱেই এজেণ্ডা হ'ব যে কেনেকুৱা পূৰা কাটলিচুৰা কনষ্টিটুৱেঞ্চি ডেভেলপমেণ্ট কৰা যায়। কমলপুৰ বিধানসভা সমষ্টিত বিজেপি প্ৰাৰ্থী দিগন্ত কলিতায়ো তীব্ৰ প্ৰচাৰ অভিযান চলাইছে। প্ৰচাৰৰ বাবে যি অঞ্চললৈ প্ৰাৰ্থীগৰাকী যাব নোৱাৰে সেই অঞ্চলত তেওঁৰ হৈ প্ৰচাৰ চলাব পত্নী জুৰি কলিতাই। আজিৰ উপস্থিতিয়ে মোক আগত যদি মোৰ 100% জিকাৰ এটা মানে আশা আছিল, এতিয়া 1000% জিকাৰ আশা মোৰ মনত আজি লাগে। করিমগঞ্জৰ 1 নং ৰাতাবাৰী বিধানসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী বিজয় মালাকৰক এইদৰে ঢাক ঢোল বজাই সমৰ্থকসকলে আদৰি আনে। কলাইগাঁওতো মধুৰাম ডেকাক লৈ সমৰ্থকসকলে উলিয়াই বিশাল সমদল। কিয়কতো কংগ্ৰেছ প্ৰাৰ্থী পল্লৱী গগৈৰ সমৰ্থকসকলে গীত গাই বিহু নাচি প্ৰচাৰ অভিযান তুংগত কৰি তুলিছে। এইদৰেই নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ টিকট পোৱা প্ৰাৰ্থীসকলৰ মাজত প্ৰচাৰৰ নামত চলিছে অঘোষিত যুঁজ। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।